গোটেইখিনি কাম কৰিলোঁ আৰু কিবা আছিল নেকি ঘৰ শাৰী মুচি মোৰ সকলোখিনি কাম হৈ গ'ল কওকচোন এতিয়া আৰু কি কৰিব লাগে হ'ব হ'ব যা বহুত কৰিলি তই কাম যা এতিয়া পাকঘৰত বাচনখিনি থৈ আহিছোঁ সেইখিনি ধুই লগৈ আৰু তাতে ৰুটি দুখন থৈ আহিছোঁ তাকে খাবি লাল চাহৰ লগত যা গাখীৰখিনি নাখাবি আকৌ মোৰ ল'ৰাটোলৈ থৈছো সেইকণ হ'ব মা মই লাল চাহেৰে খাম দিয়ক

আপুনি লেকচা নামাৰিব আহিছিলে নহয় নিজে নিজে পাব এতিয়া মজা দিম নহয় মই পানী খুৱাম মই দুপে দুপে ৰ পাব মই ইমান ভাল ঘৰৰ ছোৱালী চাই থৈছিলোঁ মোৰ সোনটোলৈ হে আনিলে এজনী কবাৰ খাবলৈ নোপোৱা ঘৰৰ মই এতিয়া খুৱাম ৰ তাইক তাইক মই অট'মেটিক ঘৰ এৰি যোৱা অৱস্থাত কৰিম চাই থাক নিজে নিজে বাপ বাপ বুলি যাবগে লাগিব অহ কি যে হব এই মানুহজনীৰ পৰা উপায় নাই ইমান ওপৰত কি যে কৰিম বুলি ভাবিছে মোৰ চিন্তাহে লাগে মানে সঁচাকৈ দেই নাপাই দেই মানুহে যে কয় নহয় মাইকী মানুহে মাইকী মানুহৰ শত্ৰু এইয়া ঘৰতে দেখি আছো মই ৰীমা অমা ৰীমা বোৱাৰীিনা কিবা কৈছিলে কওকচোন মাৰে গল বকি বকি তই এইফালে তই খালিম নাই বাৰু খোৱা বোৱাবোৰ কৰিলি নে খামগে দেউতা মই এতিয়া মই অকনমান হাত ভৰি কেইটা ধুই আহিলো খাওঁগৈ মই

কিহৰ দৰকাৰ হৈছিলে মাৰক মায়ে বকি বকি পেলাই কচোন ক কি লাগে দেউতা দিয়াচোন মই গধূলিকে দিম তোমাক ঘূৰাই হব হব কত ঘূৰাইছ তই ইমান ঘূৰাইছ হেৰ কিবা এটা কৰ নহলে তোৰ মানুহজনীক মাৰে থব বকি বকি তাই ছোৱালীজনী অৱস্থা নাইকিয়া কৰিছে ইমানেই মাৰে সপনি দি থাকে তই কিবা এটা কৰ তেহে মানুহজনীক কিবা এটা আনি দিব পাৰিবি চোন কাউদৰ হে তই যদি একো নকৰ মাৰক দেউতাৰকেতো হাত পাতি থাকিব লাগিব গম পাইছ নাই কথাটো হা কিবা এটা কাম বিচাৰ সৰু সুৰা হলেও অ দেউতা কিবা এটা বিচাৰিবই লাগিব নহলে নহবা তই চাহ অকণ খাই যাব পাৰিলিহেতেন বোৱাৰীয়ে বনাই আছে হা এহ হব দে যাহ গলি যে গলি আৰু যাহ কিবা এটা কৰক পইচা আছে যদিও নিদিওঁ বাপেকে মাকে মৰম কৰি কৰি লৰা মূৰৰ ওপৰত তুলিলে ছোৱালী আনিব লাগে আনিলে একো দায়িত্ব নাই এইবিলাকৰ চব মাক দেউতাকেহে ওপৰত মূৰৰ ওপৰত লব লগা হৈছে যাওক আজি বাপেকে কিবা শিকিলেও শিকক ঠেকা পালেহে শিকে বুলি কয় যে সেইটো সঁচাই কথা দেউতা কোন আহিছিল বাৰু ৰাজ নেকি অ মাতটো শুনাৰ দৰে লাগিলে মোৰ কতা নাই যে নহয় অ মা সি ওলাইহে গল মোক পইচা বিচাৰি আহিছিলে মই দুআষাৰ শুনাই পঠিয়াইছো কাম এটা নকৰ যদি তোৰ মানুহজনী কোনে চাব কোনে খৰচ বহন কৰিব সেই বুলি কথা শুনাই পঠিয়ালো তাৰ পিছত সি কি কৰিলে জানা নাই সি মোৰ পৰা এটকাও নোলোৱাকৈ গলগৈ এহ দেউতাৰো বা কিবা এটা কৰিমগে বুলি কৈ সি ওলাই গৈছে মাজনী অ অলপ টানকে কৈছো কব লগা হৈছে নহলে সি গাত কথাই তাৰ লগা নাই নহয় গম পাইছ নাই ভালেই হল দিয়ক দেউতা নিজৰ লৰাটোক মাক দেউতাকৰে বহুতখিনি দায়িত্ব থাকে তাক কেনেকৈ চলাব কেনেকৈ কি কৰিব দায়িত্ব লব লগা পৰা কৰিব লাগিব ভালেই হৈছে যি হৈছে মই একো বেয়া পোৱা নাই দেউতা হ'ব দেউতা মই তেতিয়া হলে ধূপ ধূনা খিনি দিবলৈ মই আৰম্ভ কৰো আপুনি যক বজাৰলৈকে পাছে গাখীৰখন আনিবলৈ নাপাহৰিব গাখীৰ নেদেখিব লাগিলে মায়েতো আকৌ খং কৰিব নহয় দেউতাৰ মৰমকনকে পাইছো সেইখিনিয়ে মোৰ কাৰণে বহুত বাকীখিনি আৰু ঈশ্বৰে চলাই নিব আৰু কাক কেনেকৈ নিয়ে এৰা যাওঁ পাই গধূলিয়েই হল বিবন্তি খিনি দি লওঁগৈ নহ'লে আকৌ মায়ে বকিব অমা ৰীমা কলৈ গলি হা দেউতাৰে কত হা ইমান পৰে ধূপ ধূনাখিনি দিব পৰা নাই হা চাকি বন্তি জ্বলাই হোৱাগেই নাই ই বা কৰি আছিলে শুইয়া আছিলে নে বহিয়ে আছিলে জানো এজনী অ মা এই মাত্ৰ চাকি বন্তি দি উঠিলো মই আহিলে মা চাহকণ বনাওঁ নেকি আপোনালৈ নেলাগে নেলাগে মই চাহ খাই আহিছোঁ হাতৰ যোগাৰ কৰগৈ যা দেউতাৰে কলৈ গল দেখা নাই যে মা দেউতা অকণমান বজাৰলৈ ওলাই গৈছে দেউতা অহাৰ পিছতে একেলগে চাহ একাপ দিম দিয়ক অ হ'ব যা মই কৰিবলৈ কোৱা কামখিনি কৰগৈ দেউতাৰে আহিলে চাহ একাপ একাপ দিবি আমাৰ দুয়োকে যা এতিয়া ঠিক আছে মা ৰাতিৰ কাৰণে মই যোগাৰ কৰোঁগৈ তেনেহলে ভালেই হ'ব আগতীয়াকৈ যে আজোগাৰ খিনি কৰি থওঁ এওঁ আজি আহিলে আহিয়ে গুচি গল তাকে হেঁপাহ চিন্তাই লাগিছে কি বা ভাবি আছে কি বা কৰিম বুলি ভাবিছে তাকে বিয়া হৈ অহা দিন ধৰি তেওঁ একো কৰিবলৈকে নিশিকিলে কিবা এটা যে কাম কৰিব লাগে তাকেহে সেইখিনি আৰু ঈশ্বৰে তেওঁক মনত জ্ঞান বুদ্ধি দিলেই হয় আৰু এনেকৈ আৰু কিমাননো মা দেউতাক খুজি থাকিম চাবোন অকমান লাগে কাপোৰে এযোৰ লাগে তাকেহে বিহুও আহিলে ঘৰলৈ গলেতো কিবা এটা হাতত লৈ যাব লাগিব নহলেতো ভাবিব মাহঁতে দুখেই পাব হাগিন কেইজনীও আছে কি কৰিম ডাঙৰ ঘৰত বিয়া হৈছো বুলি চবেই জানে প্ৰভু তুমিয়ে মানুহজনক কিবা এটা কৰ্ম এটা দিয়া আৰু ঘৈণীয়েকৰ দায়িত্ব লৈছে সেইবিলাক হেৰি মইতো ভাত পানী বনাই ৰেডি হৈ আছো হা দেউতা অহা নাই মা অহা নাই মই সেইকাৰণেহে ভাত বহা নাই সি যে কথাবিলাক কৈছে নহয় কিনো হৈছে দিনক দিনে মানুহটোৰ মানে ব্যৱহাৰ বিলাক বেলেগ বিয়া পতাৰ আগতটো তেনেকুৱা নাছিলে মই ভবাই নাছিলো এনেকুৱাকে যে মোক ব্যৱহাৰ কৰিব মায়ে কিবা এটা দেখিবলৈ ভাল হও মোক কবলে এনেকুৱাকে কব আহিছে ইমান দুখ লগাকে কথা কৈছে হুনাইছে মোক মা অ মা আহক ভাত খাবলৈ দেউতা মই ভাত বাঢ়িবলৈ লৈছো আহক যাওঁচোন এপাক এওঁকো মাতি থৈ আহো গৈ কি হল তোমাৰ খং কৰিছা যে মই দিনৰ দিনটো কি কৰি থাকো মইহে জানো গোটেই ঘৰৰ কামখিনি কৰিব লাগে মই অকণমান জিৰাবলৈও সময় নাপাওঁ খোৱা বোৱাতো সেয়া মই জানো কিবা কৈছো তোমাক তোমাক কেতিয়াবা জানো মই কমপ্লেইন দিছো যে মই এয়াই অভাৱত পাইছো এইটো অভাৱত আছো মইতো তোমাক কেতিয়াও একো নকওঁ তুমি যে মোক আজি ইমান দুখ লগাকে কথা কৈছা মায়ে কিবা এটা কয় মোৰ মা বুলিয়েই হেৰি কৰো দেউতাইতো মোক বহুত নিজৰ জীয়েকৰ নিচিনাই হেৰি কৰে আজি তুমি হঠাৎ এনেকুৱা ব্যৱহাৰ কৰিছা যে মোক মই একো দায়িত্ব ল'ব নোৱাৰো যি কৰ গুচি গ'লেও গুচি যা আপত্তি নাই মোৰ গম পাইছা পচন্দে নকৰেহে এইবিলাক কি বকিছা কিবা এটা হ'ল নেকি যে এনেকুৱা হ'ব দিয়া মই কাইলৈ ঘৰলৈ গুচি যাম মই আৰু কেতিয়াও ঘূৰি নাহো মই এনেও তোমালোকৰ ঘৰৰ যোগ্য নহয় আনিবা ভাল ছোৱালী আনিবা ভাল পাবা মাহঁতৰ পচনৰ মাক পচন্দ হোৱাকে আনিবা ঘৰখনৰ লগত মিলাকৈ লৈ আনিবা মই কাইলৈ যামগে গলে যা এতিয়াই মোৰ গম পাইছ তোৰ নিচিনা কোফা এজনীৰ লগত মোৰ দৰকাৰ নাই থাকিবলৈ মই নোৱাৰো আৰু তোক সহ্য কৰিবলৈ এইবোৰ বুদ্ধি কৰিয়ে খেদিব লাগিব কি কৰিব দুখীয়া ঘৰৰ ছোৱালী একো কৰিব নোৱাৰে একো ডাল কৰিব নোৱাৰে মোক এক ডিভৰ্চ দি পেলাই মই বেলেগ ছোৱালী আনিম ভাল ধুনীয়া ছোৱালী আনিম মই পচন্দ কৰি থক থোৱা ছোৱালীজনী আনিব পাৰিলে ভালেই আছিল কলেজত চাকৰি কৰে আৰামছে লাইফটো খাব পাৰিম সেইটোৱে মই চেষ্টা কৰিব লাগিব কিবাকে ফুচলাই মেলি আনিব লাগিব এই কেনেকৈ ঘৰৰ পৰা উলিয়াই খেদো নাই দেউতা একো হোৱা নাই মোৰ আজি অকমান মানে গাটো অকমান বেয়াহে লাগি আছে মই মন মাৰি থকা নাই নহয় কত দেখিলে আপুনি মন মাৰি থকা মইতো ঠিকেই আছো মই জানো অ তই ইমান ফূৰ্তি কৰি থকা ইমান ৰাংঢালী ছোৱালীজনী আজি একেবাৰে হাঁহি ফূৰ্তি একোৱেই নাই মাতি থাকিলেও শুনি নেপাও কি হৈছেনো তোৰ কচোন অ আই অই ক তই এনেকৈ থাকিলে আমাৰ বেয়া লাগে নহয় কচোন ক নাই দেউতা মই কেইদিনমানৰ কাৰণে ঘৰলৈকে যাওঁ নেকি অকনমান ভাল লাগি আহিব দেউতা আৰু মই নেকি যা বিহুতো নগলি ইবলৈ যাব নাই ইটোক অকলে যাব নোৱাৰিবি নহয় ইমান দূৰ ৰ মই ইয়াক কৈ পেলাই তোক থৈ আহিবলৈ কওঁগৈ হব দেউতা মোক বাছত তুলি দিলেই হব মই পাৰিম নহয় যাবলৈ আগত মই কলেজত পঢ়িবলৈ আহোতে অকলেই অহা যোৱা কৰো হ'ব দেউতাৰলৈ দেই দেউতাজন যে ইমান ভাল তেনেকুৱা যদি আমাৰ এওঁ হল হয় মই চাগে বহুত মোৰ একো দুখ অনুভৱেই নহল হয় কি বা হল কিহত বা ইমান হেৰি লাগিল একেবাৰে কথাকে শুনিব মন নকৰা হ'ল মানুহজন বা আৰু যি হওক তেওঁ ভালে থাকক তেওঁৰ ভাল হওক মংগল হওক এনেকৈ নোৱাৰি আৰু ইমান লাজ অপমান ইমান দুখ কষ্টৰ মাজত আৰু নোৱাৰি আৰু মই ইয়াৰ পৰা ওলাই যাবই লাগিব মই নিজেই কিবা এটা কৰিব লাগিব আৰু এওঁলোকলৈ আশা কৰি মোৰ আৰু মোৰ গোটেই জীৱনটো ধ্বংস কৰি লাভ নাই গম পালো মই আজি মই অত বছৰে মোৰ অনুভৱ হৈ গ'ল যে মই কিবা এটা কৰিবই লাগিব মা মই আহিছো দেউতা সময়মতে মেডিচিনবোৰ খাব বেছিকৈ চেনি চেনী দিয়া চাহ নাখাব কাৰণ আপোনাৰ চুগাৰ আছে নহয় অলপ বাচি চুচি খাব আৰু মা মই আহিছো দিয়ক অ অ হ'ব দে যা গৈ তই খবৰ এটা দিবি আৰু সোনকালে আহিবি বেছিদিন নকৰিবি আকৌ জানোৱেই নহয় দেউতাক আকৌ ঘনে ঘনে চাহকাপ দিয়ে থাকিব লাগে নহয় সোনকালে আহিবি দেই মনটো ভাল লাগিব কিয় কান্দিছনো আকৌ আহিবিচোন মাজনী যা আকু পানী টুকি যাব নেপায় নহয় দেই হাঁহি মুখেৰে যা তেতিয়াহে মা দেউতাহঁতে ভাল পাব তোক দেখি হয় নহয় বাৰু

ইমান পাল মাৰি মাৰি কাম কৰে নহয় ভাল এজনী চাব লাগিব লাগে তই মোক হা এইমাত্ৰ এইজনীক থৈ আহিলিগে গৈ পেলাই কোনে কাম সোপা কৰিব মইহে গম পাইছো কিমান মোৰ কাম কৰি কৰি মোৰ মানে কঁকালৰ বিষ ভৰি বিষ হৈ গৈছেগে গম পাইছ নাই তই নহয় অ মা তাই একেবাৰে গল গল নাজানা নেকি তাইক একেবাৰে পঠিয়ালো মই মোৰ আৰু তাইক ভাল নলগা হৈ গল মই এতিয়া বেলেগ এজনী ছোৱালীহে মই পচন্দ কৰি থৈছো কলেজত চাকৰি কৰে এইবাৰ ভাবিছো তাইকে আনিম মই তেতিয়া একো কাম নকৰাকৈ মই খাই থাকিব পাৰিম মোৰ একো টেনশ্যন নাই মা অ হৰি তই এইবোৰ কি কৈছ হা এনেকুৱা কথাও ভাবিব পাৰ নি তই প্ৰভু মোৰ বিশ্বাস হোৱা নাই দৈ তই যে মোৰ লৰা বিশ্বাস হোৱা নাই দেই তই এইবিলাক কি খেল কৰিছ হৰি সেইবোৰ কৰ্ট কাছাৰী পুলিচ মকদমা চলিব গম পাইছ নাই চিন্তা নকৰিবা তাই একো কৰিব নোৱাৰে তাইৰ পৰা মই চিগনেচাৰ লৈ থৈ দিছো বগা কাগজত তাই গল যে আৰু গল আৰু আৰ ঘূৰি নাহে মা এতিয়া মুঠতে ভাল ছোৱালী এজনী চোৱাৰহে কথা তোমাৰ পচন্দৰ এইবাৰ যিজনী চাই থৈছো সেইজনীটো তোমাৰ পচন্দ সবেই হ'ব মা একদম পেণ্ট জীনছ পিন্ধা তেতিয়াহ'লে কথা নাই আৰু মই এইবাৰ চচাইটিত মানে মোৰ দাঙি চলিব পাৰি এইবাৰ মোক বৰুৱানীয়ে কওকচোন সাহকচোন তাই মই মুখত মুখত কথা কৈ দিম গুড বয় বেটা তই ভাল কাম কৰিলি দেই এইবাৰহে মোৰ মনটো কান্তি পাঁচ হাজাৰ টকা এটা দিবাচোন তাইক বোলে শ্বপিং কৰিবলৈ লৈ যাব লাগে দেই গাড়ী চাবিটো দি দিবা হ'ব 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 যা মই পাঁচ হাজাৰ টকা উলিয়াই থৈ দিম তই ওলাই আগে যা ধুনীয়াকে ফ্ৰেছ হৈ আগে যা ঐ পাৰফিউম চাৰ্ফিউম লগাই লবি আকৌ দেই কাৰণ ছোৱালীৰ কথাটো গম পাইছ নাই যি লাগে লৈ দিবি যিমান পইচা লাগে মই দি থাকিম তোক তই চিন্তা নকৰিবি হাত সাৰিলো আৰু মই আজি আৰু মোৰো বৰ খুচিৰ দিনহে আৰু দেই কিন্তু কথা এটা হল নহয় এতিয়া কাম সোপা কোনে কৰিব পাৰো সেই শৰীৰ কামবোৰ দেখিলেই ভয় লাগে মোৰ কি কৰিম বাৰু

দেই যোৱা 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 মই লাগে ওপৰলৈকে কফি দি থৈ আহিম মোক কি কবলৈ আহিছ মতি আনীচোন বেলেগহে আহিলে আগৰ জনীয়ে ভাল আছিলে যি কওঁ তাকেই শুনে যি কওঁ তাকেই কৰে যি দিওঁ তাকেই খায় মতি আণ্টি কবলৈ আহিছে মোক এইজনী বোৱাৰী হৈ আহিলে দেখোন মোৰ অৱস্থা বেয়া কৰি দিব সেই হৰি কি ভুল কাম কৰিলো বাৰু মই সেই এইজনী কেতিয়া কেনেকৈ এৰুৱাও বাৰু মোৰ ল'ৰাটোৰ পৰা ইচৰাম কিমান ডাঙৰ ভুল কৰিছো মই হেৰা কি খবৰ নতুন বোৱাৰী পাই কেনেকুৱা মনৰ পচনৰ লগত নিব পৰা বোৱাৰীজনী তোমাক কিমান সন্মান কৰিছে তোমাক কিমান মৰম কৰিছে বুজি পাইছা তুমি যে কিমান ডাঙৰ ভুল কৰি পেলালা লৰাই কিমান ডাঙৰ ভুল কৰি পেলালে এতিয়া যি কৰা আৰু মইতো ৰিটায়াৰ হলোয়ে মইতো ওলাই গুচি যাম মই সন্য়াসী হৈ ওলাই গুচি যাম তোমালোকে খাবা আৰু মোৰ আৰু এই সংসাৰত মায়ামো নাই আৰু তোমালোকে যি কৰা কৰিবা তোমালোকৰ ভুলৰ কাৰণে সকলোখিনি শেষ হৈ গল মাইনাৰ মাক গম পাইছা এজনী সহজ সৰল ছোৱালীক তোমালোকে কেনেকৈ বোৱাইছিলা আজি দেখিলা তোমাৰ হাই ছচাইটিৰ ছোৱালীয়ে তোমাক কি বুলি কলে তোমাক কি ব্যৱহাৰ কৰিছে মই চব বুজিলোঁ অ চব বুজিলোঁ মোৰ ভুলৰ শুধৰণি নাই আৰু কি কৰিম মই বৰ দুখত পৰিলোঁ মই কি ডাঙৰ ভুল কাম কৰিলোঁ মই মই ভুৱা এটা অন্ধবিশ্বাসত জীৱনটো জীয়াই আছিলোঁ মানুহক মানুহ বুলি বুজা নাছিলোঁ সেয়েহে আজি মোৰ এই অৱস্থা হ'ল মোক ক্ষমা কৰি দিয়ক মাইনাৰ দেউতাক মোক ক্ষমা কৰি দিয়ক কেনেকৈ মই শুধৰাম বাৰু

বাবাওঁ আনোগৈ বাটৰ পৰা এতিয়া বৰ ভাল কৰিলে বৰ ভাল কৰিলে মই বৰ ডাঙৰ ভুল কৰাৰ পৰা মই বাচিলো জানেনে মোক ক্ষমা কৰি দিয়ক অ হ'ব হ'ব চিন্তা নকৰিবা যি হ'ব ভালেই হ'ব দিয়া